চৌদিশৰ পৰা এতিয়া প্ৰদূষিত হৈছে পৰিৱেশ। মানৱ জাতিৰ ভুলৰ বাবেই বিপদৰ দিশে গতি কৰিছে পৰিৱেশে। বাৰে বাৰে আহিছে পৰিৱেশৰ প্ৰতি ভাবুকি, কিন্তু ব্যস্ত পৃথিৱীত মানৱ জাতিৰ সময় নাই পৰিৱেশৰ কথা চিন্তা কৰিবলৈ। কিন্তু ইয়াৰ মাজতে ডিব্ৰুগড় টিংখাঙৰ যুৱ প্ৰকৃতিপ্ৰেমী অভিলেখ সন্দিকৈ আৰু প্ৰভাত তাঁতীয়ে দেখুৱাইছে আদৰ্শ। এই দুখন চাইকেল লৈ অভিলেখ আৰু প্ৰভাত ৰাওনা হৈছে পৰিৱেশ সুৰক্ষাৰ সজাগতাৰ লক্ষ্যৰে লেহ লাডাখলৈ। চাইকেলেৰে লাডাখলৈ যাত্ৰা কৰি দুয়োজনে চেষ্টা কৰিব বিভিন্ন প্ৰান্তত পৰিৱেশ সুৰক্ষাৰ সজাগতাৰ বাৰ্তা বিয়পাই দিয়াৰ। কাৰণ চৌদিশৰ পৰা প্ৰদূষিত হৈ পৰিৱেশ এতিয়া লাহে লাহে বিপদজনক হৈ আছে। কি পানী, কি বায়ু, সকলোবোৰেই প্ৰদূষিত হৈছে ভয়ংকৰ ৰূপত। মানুহ জীৱ জন্তু সকলোৰে বাবে বিপদজনক হৈ আহিছে পৰিৱেশ। এনে সময়ত প্ৰয়োজন হৈছে পৰিৱেশ সুৰক্ষাৰ, যাৰ জৰিয়তে সুস্বাস্থ্য ৰক্ষা কৰিব পাৰি। এই মহৎ লক্ষ্য আগতকৈ আজি পুৱা টিংখাঙৰ নাহৰপাৰা বৰবিল গাঁৱৰ পৰা আৰম্ভ কৰিছে দুয়োৱে যাত্ৰা। চাইকেলৰ আগত আঁৰি লৈছে পৰিৱেশ সুৰক্ষাৰ সজাগতাৰ বাৰ্তাৰ পোষ্টাৰ। মোৰ নাম শ্ৰী অভিলেখ সন্দিকৈ, মই নাহৰপৰা বৰবিল গাঁৱৰে বাসিন্দা। আমি আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্ট অসমৰ পৰা আমি সদূৰ লেহ লাডাখলৈ আমি চাইকেল যাত্ৰা আৰম্ভ কৰিছোঁ। আমাৰ উদ্দেশ্যটো হৈছে পৰিৱেশ প্ৰদূষণৰ ওপৰত পৰিৱেশ সুৰক্ষা কৰক আৰু সুস্বাস্থ্য সু শৰীৰে থাকক। কাৰণ কেলৈ পৰিৱেশ যদি সুস্থ হৈ থাকে, মানে পৰিৱেশ যদি সুৰক্ষিত হৈ থাকে, তেতিয়াহে আমি মানৱ সমাজো সুস্থ হৈ থাকিম। এই আমাৰ লক্ষ্য উদ্দেশ্য। আমাৰ প্ৰায় 35 দিনৰ পৰা 40 দিন লাগিব তাত উপস্থিত হ'বলৈ, আৰু যিহেতু ঘূৰি অহা আছে সকলো মিলাই মেলি 90 দিনৰ ওপৰত লাগিব। আমাক স্থানীয় ৰাইজে আমাক সহায় সহযোগ কৰিছে বহুতো, আৰু আমাৰ সমষ্টি বিধায়ক মহোদয় মিনিষ্টাৰ বিমল বৰা মহোদয়েও আমাক বহুত সহায় কৰিছে, আৰু আমাৰ যিহেতু DC ছাৰ আছে, SP ছাৰ আছে, তেওঁলোকেও সহায় কৰিছে, তেওঁলোকে পাৰ্মিশ্যন দিছে। আৰু আমাৰ ডিব্ৰুগড় DIC GM মেষ্টন ছাৰ, তেওঁ আমাক বহুত সহায় কৰিছে, তেওঁ নিজৰ ফালৰ পৰাও আমাক সহায় কৰিছে, আৰু বিভাগৰ হিচাপেও ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও আমাক সহায় কৰিছে। আমাৰ যিহেতু বহুত দূৰ আছে আৰু বিভিন্ন আমি ধৰক ঠাই পাৰ হৈ যাব লাগিব, আৰু মানুহবোৰৰ হয়তো আমি চিনি নাপাব পাৰোঁ কোন কেনেকুৱা ক'ত কেনেকুৱা মানুহ থাকে। আৰু যিহেতু আমি টেণ্ট কৰিম, আমি টেণ্ট লৈ লৈছোঁ, সেইকাৰণে আমি নিশাটো আমি পুলিচ ষ্টেচনবোৰত কটাব পৰাকৈ, মানে টেণ্ট কৰি তাত কটাব পৰাকৈ আমি সাজু হৈছোঁ, আৰু তাৰ কাৰণে আমি পাৰ্মিশ্যন লেটাৰ উলিয়াইছোঁ। মানে কি কি লৈ ওলাইছে এতিয়া? আমি ইয়াত ক'বলৈ গ'লে আমি এটা পাম লৈছোঁ, আৰু এটা টেণ্ট লৈছোঁ, আৰু আমাৰ ইয়াত কাপোৰ আছে, আৰু এইফালে আমি শ্লিপিং বেগ দুটা লৈছোঁ, য'ত আমাৰ ধৰক শুবলৈ, আৰু শ্লিপিং বেগ দুটা ধৰক আমাৰ ঠাণ্ডাৰ পৰা বচা হ'ব, আৰু আমাৰ হোৱাৰ কাৰণেও সহযোগিতা মানে হোৱাৰ কাৰণেও ভাল হ'ব। বিভিন্ন দল সংগঠনে যাত্ৰাৰ পূৰ্বে দুয়োকে জনাই শুভেচ্ছা, গামোচা পিন্ধাই আদৰণি জনায় স্থানীয় লোকে। স্থানীয় বিধায়ক তথা মন্ত্ৰী বিমল বৰায়েও দেওবাৰে সাক্ষাৎ কৰে দুয়োজন যুৱকক। এই মহৎ উদ্দেশ্য সফল হোৱাৰ বাবে শুভেচ্ছা জ্ঞাপন কৰে মন্ত্ৰীগৰাকীয়ে, সহায়ৰো আশ্বাস দিয়ে যুৱক দুয়োজনক। সামাজিক মাধ্যমতো মন্ত্ৰীগৰাকীয়ে তেওঁলোকৰ কৰ্মক প্ৰশংসাৰে উপচাই দিয়ে। আমিও জনাইছোঁ দুয়োলৈ শুভেচ্ছা, সফল হওক তেওঁলোকৰ এই মহৎ যাত্ৰা। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।